Good morning, friends. আপোনালোকৰ নিশ্চয় ভাল। এডুকেশ্যন আৰু বিজনেছ কোচ মই সুৰজিত দাসে আপোনালোকক স্বাগতম জনাইছো আজিৰ এই নতুন ভিডিঅ'টোলৈ। আজিৰ ভিডিঅ'টোত মই কি আলোচনা কৰিব খুজিছো, মানুহে আপোনাক বেয়া নাপাবলৈ অৰ্থাৎ ভাল পাবলৈ আপুনি কি কৰিব লাগিব, আনৰ প্ৰিয় হ'বলৈ আপুনি কি কৰিব লাগিব, কোন কেইটা কাম কৰিলে মানুহে আপোনাক ভাল পাবলৈ ধৰিব, মানুহে আপোনাক কেতিয়াও বেয়াৰ চকুৰে নাচাব। মাথোন 5টা কাম কৰক, সেই 5টা কাম আপুনি ফলো কৰক, চাব মানুহে আপোনাক ভাল পাবলৈ লৈছে, মানুহে আপোনাক মৰম কৰিবলৈ লৈছে। প্ৰথম নম্বৰ 1, আনৰ প্ৰতি দয়ালু হওক, আনক সন্মান কৰক। নম্বৰ 2, আনৰ কথাবোৰ মনোযোগেৰে শুনক, খুব মনোযোগেৰে শুনাৰ অভ্যাস গঢ়ি তোলক। নম্বৰ 3, কাৰো সমালোচনা নকৰিব, কাৰো নেতিবাচক কথা নকব, এই অভ্যাসটো গঢ়ি তোলক। নম্বৰ 4, আনৰ প্ৰতি পজিটিভ কথা কওক, আনক পজিটিভ কথা কওক, ইতিবাচক কথা কওক আৰু ইতিবাচক কথা কোৱাৰ এটা পৰিৱেশ গঢ়ি তোলক। আৰু নম্বৰ 5, কিবা যদি আপুনি ভুল কৰিছে সেই ভুলৰ ক্ষমা বিচাৰক। এই 5টা কাম আপুনি কৰক, চাব সবেই মানুহে আপোনাৰ আত্মীয় কুটুমে আপোনাক আঁকোৱালি লৈছে, আপোনাক ভাল পাবলৈ লৈছে। গতিকে ফ্ৰেণ্ডছ, মাথোন এই 5টা কাম কৰাৰ অভ্যাস গঢ়ি তোলক, কিছুদিন কৰক আৰু এইটো অভ্যাসত পৰিণত হ'ব। চাব মানুহবোৰে আপোনাক কেনেকুৱা ধৰণে ভাল পাবলৈ লৈছে। আকৌ ৰিপিট কৰিছোঁ, কোন 5টা কাম? 1 নম্বৰ, আনক দয়াৰ চকুৰে চাওক, আনক সন্মান কৰক, এই অভ্যাসটো গঢ়ি তোলক। নম্বৰ 2, আনৰ কথাবোৰ খুব মনোযোগেৰে শুনাৰ অভ্যাস গঢ়ি তোলক। আনৰ কথাবোৰ যেতিয়া আপুনি খুব মনোযোগেৰে শুনিব, সেই মানুহজনে আপোনাক নিশ্চয়কৈ ভাল পাবলৈ ল'ব। নম্বৰ 3, কাকো সমালোচনা নকৰিব। আপুনি যেতিয়া কাৰো সমালোচনা নকৰিব, তেতিয়া আত্মীয় কুটুমবোৰে আপোনাক ভাল পাবলৈ ল'ব। পিছত ক'ব এই মানুহজন খুব ভাল, তেওঁ কাৰো সমালোচনা নকৰে। আৰু নম্বৰ 4, বি পজিটিভ, সদায় পজিটিভ হৈ থাকক, আনকো পজিটিভ কথা কওক, তেওঁলোকৰ কামক আগুৱাই লৈ যাবৰ কাৰণে সদায় পজিটিভ কথা কওক। তেতিয়া চাব মানুহবোৰে, আপোনাৰ আত্মীয় কুটুমবোৰে আপোনাক ভাল পাবলৈ লৈছে। আৰু নম্বৰ 5, কিবা ভুল কৰিলে ক্ষমা খোজাৰ অভ্যাস গঢ়ি তোলক। ক্ষমা খোজক, ভুল হ'ব পাৰে, ভুল কৰিলে তৎক্ষণাত ক্ষমা খোজক। চাব সবেই আপোনাক ভাল পাবলৈ লৈছে। অ'কে ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভাল লাগিছে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো যদি সঁচাকৈ আনৰ প্ৰতি কিবা কামত লাগিব বুলি ভাবিছে, প্লিজ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক। অল বুটনটো এক্টিভ কৰিবলৈ নাপাহৰিব। অ'কে ফ্ৰেণ্ডছ, বাই বাই।